ও নময় শিৱাই বন্ধু বান্ধৱীসকল আমি সকলোৱে নিশ্চয় সাপ ভয় কৰোঁ আপুনিও নিশ্চয় সাপ দেখিলেই ভয় কৰে কিন্তু এই সাপৰ পৰা আপুনি পৰিত্ৰাণ পাবলৈ কি কি এনেকুৱা উপায় বা কিছুমান বস্তু নিজৰ ঘৰত ৰাখিলে আপুনি সাপৰ পৰা পৰিত্ৰাণ পাব পাৰিব আজিৰ এই ভিডিঅ'টোত আপুনি জানিবলৈ পাৰিব আপুনি যদি মহাদেৱৰ ভক্ত হয় তেনেহ'লে এই ভিডিঅ'টি লাইক কৰিবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল সাপ এনেকুৱা এটি প্ৰাণী যিয়ে এবাৰ খুট মাৰিলে সময়মতে যদি তাক অবিৰাজ বা ডক্তৰখানালৈ সময়মতে ইনজেকশ্যন দিয়া নহয় তেতিয়াহ'লে যিকোনো ব্যক্তিৰ তৎক্ষণাত মৃত্যু মুখত পৰিব পাৰে আৰু এনেকুৱা সাপৰ পৰা পৰিত্ৰাণ পাবলৈ যিহেতু আমি গাঁৱত বাস কৰোঁ বা সাপৰ লগত কোনো গাঁও বা চহৰ নাই আপোনাৰ ঘৰৰ যদি বহুত অত্যাচাৰ কৰি আছে বা বহুতো সাপ আপোনাৰ ঘৰত আহে যদি আপোনাৰ ঘৰত সাপ আহে আপুনি কি কি এনেকুৱা কিছুমান ঘৰুৱা উপায়েৰে সাপ দূৰ কৰিবলৈ পাৰিব আৰু এই কিছুমান সৰু সুৰা উপায় কৰিলে কিয়নো গাঁও আৰু চহৰ নাই সাপ ফুটিওৱাৰ পিছত যিকোনো মানুহ এজনৰ অকল মানুহ বুলি নহয় জীৱ জন্তু পশু পক্ষী আপুনি যদি গাঁৱত থাকে তেওঁ আপোনাৰ বাবে সাপৰ কাৰণে ভয় আৰু কি কি উপায় কৰিলে সাপ আপনার ঘর ঘরের পর বিদায় লব অর্থাৎ বছর তৈরি আপনার ঘর সাপ ম ইত্যাদির পর আপনি পরিত্রাণ পাবলৈ পাৰিব সাপ হয়েছে ভগবানর প্রতীক অর্থাৎ স্বয়ং শঙ্কর মহাদেবর গলৰ মালা আৰু ইয়াক আপোনালোকে কেনেকৈ দূৰ কৰিব কি কি নিয়ম কৰিব বাবা ভলেনাথৰ এই সাপৰ পৰা আপুনি কেনেকৈ নিজৰ ঘৰখন বচাবলৈ পাৰিব কেনেকৈ আপোনাৰ ঘৰৰ পৰা সাপ দূৰ কৰিব বা আপোনাৰ ওচৰে পাজৰে আৰু ঘৰত কেতিয়াও সাপ নাহে এই কিছুমান ঘৰুৱা ছয় পাঁচবিধ গছৰ পৰা আপুনি পৰিত্াণ পাবলৈ পাৰিব আৰু কি কি গছৰ পাত বা কি কি গছ আপুনি নিজৰ ঘৰত আনিব বা ওচৰে পাজে লগাব আজিৰ এই ভিডিঅটো আপুনালোকে সম্পূন্্ণ কৈ সালে গম পাব। প্রথম উপগাৰে বস্তুটো হৈছে কাজী টেঙা ছাওক প্ৰিয় দৰর্শক কাজ টেঙৰ গুন্্ধ হাপে সহ্য কৰিব নোৱাৰ আৰু এই কাজ টেঙা আপুনা লোকে গছৰ পৰা আনি এনে দুভাগ কৰিব আৰু দুভাগ কৰি আপোনা তাত রঙা হিন্দু দি দিব ঠিক মাছ ভাগত আপনা কাজি টেঙাটু কাটি তাত অকমান দি কলা সূতার বান্ধি উছরে পাজরে টঙি দিব আৰু এনেকুৱা কৰিলে এই কাজি টেঙার গোন্ধ আর সিন্দুর পর উলোয়া এই পৰাই সাপ আপনার ঘৰৰ পৰা সাত মাইল দূর থাকিব এই কাজি টেঙার উপকরণ আপনি ব্যবহার করলে গম পাব আপুনি এবার ব্যবহার কৰক আর আপুনি ইয়ার ফল লগে লগে লাভ করিব। লগতে আরো এবিধ বস্তু আছে এবিধ হয়েছে থুতুরার গছ আর এই থুতুরার গছ যিখন ঘরত থাকে মোনা হয় সেইখন ঘরত সর্প সাপ ম ইত্যাদি ঘরত প্রবেশ কারণ ইয়ার ফুলর মহাদেবক উশূর্ষা করিলে মহাদেব স্বয়ং সন্তুষ্ট হয় আর সাপ যেহেতু মহাদেবর অংশ মহাদেবর গলর মালা ইয়ার কারণে আপনাদের ঘর যদি এই থুতুরার গছ নাই তেতিয়াহ'লে আপোনালোকে কৰবাৰ পৰা হ'লেও আনি নিজৰ ঘৰৰ পদূলিৰ সন্মুখত লগাবলৈ চেষ্টা কৰিব ইয়াৰ গোন্ধ সাপক দূৰ কৰিবলৈ বাধ্য কৰায় প্ৰিয় দৰ্শক এই দুটা আপোনালোকে ব্যৱহাৰ কৰি চাওক আৰু তিনি নম্বৰটো আৰু সক্ৰিয় এইটো ব্যৱহাৰ কৰিলে আপোনালোকৰ ঘৰত সাপ মুঠেও নাহে প্ৰিয় দৰ্শক এইজোপা কিহৰ গছ আপোনালোকে চিনি পাইছেনে এইজোপা হৈছে সরপজিভা ইয়াৰ উপকৰণ হৈছে সাপ মহ ইত্যাদিৰ পৰা ঘৰখন পৰিত্ৰাণ পাবলৈ এইজোপা গছ আপোনালোকে যদি নিজৰ ঘৰত বা ঘৰৰ ভিতৰত যদি ৰাখিবলৈ পাৰে তেতিয়াহ'লে আপোনালোকৰ ঘৰখনত যোগ যুগান্তৰলৈ কোনো মহ বা সাপ খরত আহি অনিষ্ট নকরে বা আপুনি সাপও দেখা না ইয়ার নাম হয়েছে সর্প জিভা আপনার ইয়ার আনিব পারে বা ইয়ার বিধানও আপনার পাব তো এই নিয়ম খি আপনাদের করব আর মই গছর কথা কলো কাজি টেঙা লগতে থুতুরা, ফুল লগতে এই সৰ্প জীভা এই তিনিবিধ বস্তু সাপে কেতিয়াও সহ্য কৰিব নোৱাৰে আৰু এই তিনিবিধ বস্তুৰ ভিতৰত যিকোনো এবিধ আপোনালোকৰ ঘৰত থাকিলে সাপৰ পৰা আপুনি পৰিত্ৰাণ পাবলৈ পাৰিব বন্ধু বান্ধৱীসকল আপোনালোকে কোন ঠাইৰ পৰা চাই আছে আৰু এই ভিডিঅ'টো মহাদেৱৰ ওম নময় শিৱাই বুলি কমেণ্টত হাৰ হাৰ মহাদেৱ বুলি আপোনালোকে লিখিব লগতে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ